নমস্কাৰ শ্ৰাবিদসকল, চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে চাৰিটা শেহতীয়া ভাল খবৰ প্ৰকাশ পাইছে। সেয়েহে আমি আশা ৰাখিছোঁ ভিডিঅ'টো সম্পূৰ্ণ চাব। আনহাতে যিসকল শ্ৰাবিদয়ে পোন প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেওঁলোকৰ প্ৰতি এটা অনুৰোধ, আমাৰ এই চেনেলটো বিশেষকৈ অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ ইউটিউব চেনেল। সেয়েহে আপোনালোকে যদিহে পোন প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে আৰু এতিয়াও যদিহে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো আপোনালোকৰ এটা লাইক আৰু ছাবস্ক্ৰাইবে আমাক পৰৱৰ্তী ভিডিঅ' প্ৰস্তুত কৰাত উৎসাহ যোগায়। সেয়েহে আপোনালোকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি প্ৰথম খবৰটো ক'বলৈ ওলাইছোঁ। সেয়া হ'ল যে কেন্দ্ৰীয় চৰকাৰে এটা দৰকাৰী জাননী প্ৰকাশ কৰিছে আৰু য'ত কোৱা হৈছে যে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ডাটাসমূহ যাতে থাৰ্ড পাৰ্টিৰ সৈতে শ্বেয়াৰ কৰা নহয়, আনকি কোনো উকিলে যদি সেয়া ডাটাসমূহ ল'ব বিচাৰে তেনেহ'লেও যাতে তেওঁলোকক দিয়া নহয়, কিয়নো চৰকাৰৰ সৈতে বিভাগবোৰৰ লগত কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ডকুমেণ্টসমূহ থাকে যাক আমি ডাটা বুলি কওঁ, আৰু সেয়া যদিহে থাৰ্ড পাৰ্টিৰ সৈতে শ্বেয়াৰ কৰা হয় তেনেহ'লে কৰ্মচাৰী নাইবা পেঞ্চনাৰজনে প্ৰবঞ্চনাৰ বলি হ'ব পাৰে, তেওঁ প্ৰবঞ্চনাৰ চিকাৰ হ'ব পাৰে। আৰু সেয়েহে চৰকাৰে এই কথাটো উপলব্ধি কৰি জাননী আকাৰে প্ৰকাশ কৰিছে যে কোনো কাৰণতে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ডাটাসমূহ যাতে কোনো থাৰ্ড পাৰ্টিৰ সৈতে শ্বেয়াৰ কৰা নহয়। এতিয়া আমি দুই নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ। কেন্দ্ৰীয় চৰকাৰে জৰুৰী ন'টিফিকেশ্যন প্ৰকাশ কৰি জনাইছে যে শিলচৰ কাৰ্ড সকলো ৱেলফেয়াৰ চেণ্টাৰত মান্যতা পাব। পেঞ্চনভোগীয়ে তিনিমাহলৈকে একেৰাহে তেওঁলোকে ঔষধ পাতিসমূহ ল'ব পাৰিব। তেওঁলোকে যদিহে প্ৰাইভেট হস্পিটেলত চিকিৎসা কৰে তেনেহ'লে যিকোনো ৱেলনেছ চেণ্টাৰত তেওঁলোকে ৰিফাৰেল ল'ব পাৰিব। যিটো ৰাজ্যতে তেওঁলোকে চিকিৎসা কৰিব সেই ৰাজ্যতেই তেওঁলোকে মেডিকেল ৰিম্বাৰ্চমেণ্টৰ সুবিধা ল'ব পাৰিব। এতিয়া আমি তিনি নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ, সেয়া হ'ল ছিনিয়ৰ চিটিজেন ছেভিং স্কিম। হয় ছাৰ বাইদেউসকল, 1 এপ্ৰিল 2023ৰ পৰা ঊৰ্ধ্বতম ৰাশি বঢ়াইছে আৰু সুদৰ পৰিমাণো বৃদ্ধি কৰা হৈছে। পোষ্ট অফিচৰ জৰিয়তে আপোনালোকে ছিনিয়ৰ চিটিজেন ছেভিং একাউণ্ট খুলিব পাৰে আৰু য'ত 8.2 সৰ্বোচ্চ সুদ নিৰ্ধাৰণ কৰা হৈছে। যিহেতু নৰ্মেল ছেভিঙত 6-7% সুদ লাভ কৰে, কিন্তু এই ছিনিয়ৰ চিটিজেন ছেভিং স্কিমত যদি আপোনালোকে টকা বিনিয়োগ কৰে তেনেহ'লে আপোনালোকে সৰ্বোচ্চ সুদ পাবলৈ সক্ষম হ'ব আৰু এয়া নিশ্চয় সকলো কৰ্মচাৰী আৰু পেঞ্চনৰ কাৰণে খুবেই ভাল খবৰ। আৰু এতিয়া আমি আন এটা খবৰ দিবলৈ ওলাইছোঁ, সেয়া হ'ল যে হাৱাৰ্ড বিজ্ঞানীয়ে বৃদ্ধৰ পৰা যৌৱন প্ৰাপ্ত হ'বলৈ তেওঁলোকে এটা ৰাসায়নিক মিশ্ৰণ বনাইছে আৰু এই ৰাসায়নিক মিশ্ৰণটো আপোনাৰ বৃদ্ধৰ পৰা যৌৱনপ্ৰাপ্ত হ'বলৈ নিগনি আৰু বান্দৰৰ ওপৰত প্ৰয়োগ কৰা হৈছে আৰু যাৰ ফলত তেওঁলোকে সুফল লাভ কৰিছে। আৰু সেয়েহে বৃদ্ধ অৱস্থাৰ পৰা যৌৱনপ্ৰাপ্ত হ'বলৈ যদিহে আপোনালোকে ইয়াৰ সম্বন্ধে অধিক জানিব বিচাৰে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত নিশ্চয় ইয়েছ বুলি টাইপ কৰিব। সেয়েহে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ এই উপৰোক্ত চাৰিটা সুখবৰ আমি আগবঢ়ালোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।